এফালে আনন্দৰ বন্যা, আনফালে বেদনাত দগ্ধৰ উৎফণ্ডালি। মেছিৰ আৰ্জেণ্টিনাই বিশ্বকাপৰ জয়ৰ আনন্দত মতলীয়া। কেৱল ষ্টেডিয়ামতেই নহয়, আৰ্জেণ্টিনাৰ পথ ভৰি পৰিল লাখ লাখ অনুৰাগীৰে। ৩৬ বছৰৰ পিছত ঘূৰি আহিছে এই আনন্দৰ পৰিৱেশ। নাহিবনো কিয়, ৰাজপথত জিলিকি উঠিল আৰ্জেণ্টিনাৰ পতাকা। কেওফালেই মাত্ৰ এটা ধ্বনি, মেছি মেছি। কিন্তু হতাশাই ছানি ধৰা ফ্ৰান্সত ওলোটা দৃশ্য। ৰাজপথলৈ ওলাই আহি উন্মাদ একাংশই এফালৰ পৰা তহিলং কৰিলে সকলো। পেৰিছকে ধৰি ফ্ৰান্সৰ বিভিন্ন স্থানত ৰাজপথত চলিল তাণ্ডৱ। শিলগুটি দলিয়াই ক্ষতিগ্ৰস্ত কৰিলে যান বাহনৰ। ক্ৰমাগতভাৱে দ্বিতীয়বাৰ বিশ্বকাপ জয়ৰ সপোন দেখিছিল ফ্ৰান্সে, কিন্তু সেয়া হৈ নুঠিল। বিশ্বৰ দুটা প্ৰান্তৰ দুখন দেশৰ দৃশ্যয়া। বিশ্বকাপ শেষ হলেও জাতীয় জাৰ্চি এতিয়াই নোখোলোৱাৰ সিদ্ধান্ত ল'লে মেছিয়ে। আৰু কিছুদিন খেলিব দেশৰ হৈ। মেছিয়েও আনন্দ কৰাৰ কৃপণালী নকৰিলে। অতীতৰ কান্ধত উঠি জোকাৰিলে বিশ্বকাপ। বিশ্বকাপ হাতত লৈ ডাইনিং টেবুলতো নৃত্য। ইফালে গোল্ডেন বুট পায়ো হতাশ এমবাপে। ফৰাচী ৰাষ্ট্ৰপতিয়ে বুজনি দিবলগীয়া হ'ল এমবাপে। ফুটবলৰ মহাতৰকা মেছিয়েহে জয় কৰিছে বিশ্বকাপ। সঁচাকৈ মেছি ৰণাল্ডোৰ পিছত বিশ্বই লাভ কৰিলে ফুটবলৰ আন এজন মহাতাৰকা, তেওঁ এমবাপে। এতিয়াৰ পৰা হয়তো বিশ্বজুৰি ফুটবল মহাতাৰকাৰ মাজত উচ্চাৰিত হ'ব এমবাপেৰ নাম। কেওফালে ধ্বনিত হ'ব এমবাপে এমবাপে। 2026 চনত আমেৰিকা যুক্তৰাষ্ট্ৰ, মেক্সিকো আৰু কানাডাত অনুষ্ঠিত হ'বলগীয়া বিশ্বকাপত এমবাপেই হয়তো চমক দিব। কাৰণ কোনেও বেয়া পোৱা নাই এমবাপে। এতিয়া এমবাপে প্ৰতিজন ফুটবল প্ৰেমীৰ বুকুৰ আপোন। স্পৰ্টছ ডেস্ক, দ্য নিউজ প্লাছ।